ধুবুৰীত এতিয়া হিলচাৰ বতৰ। বজাৰত সাধাৰণ লোকে কিনিব নোৱাৰা হিলচা মাছ ধুবুৰীত এতিয়া ধনী দুখীয়া সকলোৱে কিনি খাব পৰা হৈছে। হিলচা মানে ইলিচ মাছ। হাজাৰ টকীয়া ইলিচ মাছ এতিয়া ধুবুৰীৰ বজাৰত বিক্ৰী হৈছে 150-200 টকাত। কিয়, আমি জনাম আপোনালোকক ইয়াৰ আঁৰৰ কাৰণ। কিন্তু প্ৰথমে আকৌ এবাৰ ক'ব বিচাৰিছোঁ, ধুবুৰীত এতিয়া হিলচাৰ এনেধৰণেই উজান উঠিছে। বজাৰত সাধাৰণ লোকে কিনিব নোৱাৰা হিলচা মাছ ধুবুৰীত এতিয়া ধনী দুখীয়া সকলোৱে কিনি খাব পৰা হৈছে। হিলচা মানে ইলিচ মাছ, আৰু হাজাৰ টকীয়া ইলিচ মাছ এতিয়া ধুবুৰীৰ বজাৰত বিক্ৰী হৈছে মাত্ৰ 150 বা 200 টকাত। অধিক জনাব আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীয়ে। বৰ্তমানে ধুবুৰীত নৈ পাৰত মাছৰ উজান, আৰু মাছ হৈছে ইলিচ মাছ। মাছৰ ৰজা ইলিচক চাবলৈ বা ইলিচ ল'বলৈ কিন্তু যথেষ্ট মানুহ ৰাতিপুৱাৰ পৰা ইয়াত আহে। ৰাতিপুৱা 7 বজাৰ পৰা ইয়াত বজাৰ বৰ্তমান লাগি যায় বুলি এক কথাত ক'ব লাগিব। আৰু প্ৰতি বছৰৰ নিচিনা এই বছৰ কিন্তু ইলিচ মাছ যথেষ্ট আহিছে, যথেষ্ট মানুহ আছে আমাৰ লগত, আমি তেওঁলোকৰ লগত কথা পাতিম। কেনেকুৱা এইবাৰ মাছ, কেনেকুৱা কেনেকুৱা খাইছে? আগৰ নিচিনাই মানে আগৰ নিচিনা আমদানি হোৱা নাই, মানে প্ৰতি বছৰে অক্টোবৰ মাহতে এইবাৰ মাছবিলাক আহে, এটা সুযোগ আমি পাওঁ। সেই সুযোগত আমি প্ৰতি মানে সুযোগটো নাহিলে মানে 800 টকা 900 টকা 1200 টকাত খাবলগীয়া হয়, কিন্তু আমি ইমান দানত খাব নোৱাৰোঁ। যেতিয়া মানে অক্টোবৰ মাহতে মাছৰ উজানটো লাগে তেতিয়া আমি সুবিধা পাওঁ, আৰু সদায় খাই আছোঁ, আৰু কম দামতে খাই আছোঁ। মানে সৰুবিলাকে 200 টকা 150 টকা হয়, কিন্তু চাইজ বুজি তাক মানে 500 টকা 600 টকা 800 টকা মানুহ আছে, মানে সৰু ডাঙৰৰ ওপৰত দামটো বৃদ্ধি কৰে। আমাৰ স্থানীয় মানুহে বেছি খাইছে না বাহিৰলৈ বেছি গৈছে, এবাৰ কি হৈছে? অঁ, স্থানীয় মানুহ খাইছে, আৰু বাহিৰতো গৈ আছে মাছটো, শিলচৰ, গুৱাহাটী আৰু বহুত জেগাত গৈ আছে এইবিলাক। মানে টাউনৰ পৰা মানে ৰাতিপুৱা 7টা বজাত মানুহবিলাক আহে, আহি ইয়াৰ পৰা মানে 7টা বজাত ভিৰ কৰি মানে 2-3টাকৈ লৈ গৈ আছে। এটা কথা, ধুবুৰী আমাৰ এইটো চাইডে এইটো পাৰে বেছি আছে মাছ এইবাৰ না চাউচলমৰা চাইডে বেছি? অঁ, চাউচ মানে আমাৰ ইয়াতে পানীৰ গভীৰতা অলপ কম, সেইকাৰণে ইয়াত আমদানিটো অলপ কম হৈছে। চাউচলমাৰ আৰু বুঢ়াবুঢ়ী সেইফালে যে আছে জলেশ্বৰ, সেইফালে আমদানিটো বেছি আছিল। আমদানি এইফালে বেছি হৈছে। ইলিচ খাইছে না নাই? খাইছো। কেনেকুৱা লাগিছে? ভাল লাগিছে। কিবা কেইটা লৈছে আজি? আজি লৈছো 4টা। 4টা লৈছে? আপুনি কেইটা ল'লে আজি? আমি 6টা লৈছো আজি। 6টা লৈছে? হ্যাঁ। 6টা ইলিচ এদিনতে খাব? একদিনতে খাব, মানুষ বেছি আছে। মানুষ বেছি আছে মানে সদায় খাই আছে আৰু? মোক সদায় খাই আছে? সদায় খাই আছে। দাম কম লৈছে? আমি লোৱা নাই, কালি লৈছো। কালি লৈছিলা? অঁ, কালি লৈছো। কেইটা লৈছিলা? কালি 2টা লৈছো। প্ৰতি বছৰত প্ৰতিদিনেতো খাব নোৱাৰি, এনেকে প্ৰতিদিনে খাব নোৱাৰি, বছৰত এটা সুযোগ আহে, সেই সুযোগতে আমি খাই থাকোঁ।